চৰেয় অমিতা, চৰেয় ম তাত হস্যইকাৰ, দন্ত্যত তাত আকাৰ, অমিতা। চৰেয়া আম, চৰেয়া ম আম। হুচৈ ইটা, হুচৈ মূৰ্ধন্যত তাত আকাৰ, ইটা। দীৰ্ঘৈ ইগল, দীৰ্ঘৈ গ ল ইগল। হুচৌ উট, হুচৌ মূৰ্ধন্যত উট। দীৰ্ঘৌ উনহুতা, দীৰ্ঘৌ দন্ত্য ন দন্ত্য হ তাত হস্যৌকাৰ, দন্ত্যত তাত আকাৰ, উনহুতা। ঋ ঋষি, ঋ মূৰ্ধন্য হ তাত হস্যৈকাৰ, ঋষি। এ এন্দুৰ, এ নৈদয়ান্দ তাত হস্যৌকাৰ, বয়েৰ এন্দুৰ। ঐ ঐৰাৱত, ঐ বয়েৰ তাত আকাৰ, ৱাব্য দন্ত্যত ঐৰাৱত। উ ঊলকবি, উ ল ক ব তাত হস্যইকাৰ, ঊলকবি। ঔ ঔটেঙা, ঔ মূৰ্ধন্যত তাত একাৰ, ঙ তাত আকাৰ, ঔটেঙা।